মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকেই ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত ষষ্ঠ শ্ৰেণীৰ গণিতৰ পাঠ আঠ পৰিসীম আৰু কালি ক্ষেত্ৰফল বা কালিৰ সূত্ৰসমূহ আৰু অনুশীলনী পৃষ্ঠা 169ৰ 2 নং প্ৰশ্নৰ সমাধান আলোচনা কৰিম। গতিকে আহাচোন 2 নং প্ৰশ্ন চাওঁ কি আছে। তলত দিয়া প্ৰতিটো ত্ৰিভুজৰ কালি উলিওৱা, তলত ত্ৰিভুজ দিয়া আছে, সেই ত্ৰিভুজবোৰৰ কালি উলিয়াব লাগে। এ নম্বৰত এটা ত্ৰিভুজ দিয়া আছে যাৰ ভূমিৰ যোগ দিয়া আছে 6 চেণ্টিমিটাৰ আৰু উন্নতি দিয়া আছে 4 চেণ্টিমিটাৰ। ইয়াৰ আমি কি কৰিব লাগে? কালি উলিয়াব লাগে। গতিকে সমাধানটো কৰোঁ আহা। কালিৰ যেতিয়া আমি সূত্ৰ উলিয়াম তেতিয়া ভূমি আৰু উন্নতিৰ প্ৰয়োজন হয়। ইয়াত ত্ৰিভুজটোৰ ভূমি সমান কিমান? 6 চেণ্টিমিটাৰ। উচ্চতা বা উন্নতি সমান কিমান? 4 চেণ্টিমিটাৰ। এতেকে ত্ৰিভুজটোৰ কালি সমান আমি জানো 2 ভাগৰ 1 পূৰণ ভূমি পূৰণ উচ্চতা। এইবাৰ ভূমি আৰু উচ্চতাৰ মান বহুৱাই দিওঁ আহা। 2 ভাগৰ 1 পূৰণ ভূমিৰ মান 6, পূৰণ উচ্চতাৰ মান 4 আৰু চেণ্টিমিটাৰ আছিল, গতিকে কালিৰ একক বৰ্গ চেণ্টিমিটাৰ হয়। এইবাৰ আমি সৰল কৰোঁ আহা। 2 6ত 3 বাৰ যা, গতিকে থাকিলে আমাৰ 3 আৰু 4 পূৰণ হয়। 3 আৰু 4 পূৰণ কৰিলে 3 × 4 = 12 বৰ্গ চেণ্টিমিটাৰ। 12 বৰ্গ চেণ্টিমিটাৰেই হ'ল এই ত্ৰিভুজটোৰ কালি। এইবাৰ আহা বি নম্বৰ চাওঁ। বি নম্বৰত এটা ত্ৰিভুজ দিয়া আছে যি ত্ৰিভুজৰ ভূমি হৈছে 5.2 চেণ্টিমিটাৰ আৰু উচ্চতা হৈছে 4.4 চেণ্টিমিটাৰ। সেই এ নম্বৰৰ দৰে আমি একেদৰেই সমাধান কৰিব লাগিব। ইয়াত ত্ৰিভুজটোৰ ভূমি সমান 5.2 চেণ্টিমিটাৰ, উচ্চতা সমান 4.4 চেণ্টিমিটাৰ। এতেকে ত্ৰিভুজটোৰ কালি সমান 2 ভাগৰ 1 পূৰণ ভূমি পূৰণ উচ্চতা। এইবাৰ ভূমি আৰু উচ্চতাৰ মান বহুৱাওঁ আহা। ভূমিৰ মান 5.2 পূৰণ উচ্চতাৰ মান 4.4 একক বৰ্গ চেণ্টিমিটাৰ। 2 কাটিলে 2, 5.2 কিমান বাৰ যাব? 2 × 5 = 2 বাৰ, 0.1 থাকিল 12 = 6 বাৰ। গতিকে আমাৰ পালো কিমান? 2.6 × 4.4, 2.6 আৰু 4.4 পূৰণ কৰিলে আমি কিমান পাওঁ? 11.44 বৰ্গ চেণ্টিমিটাৰ। এইটোৱেই হৈছে বি নম্বৰত থকা ত্ৰিভুজটোৰ কালি। এইবাৰ আহা আমি চি নম্বৰ চাওঁ। চি নম্বৰত যিটো ত্ৰিভুজ দিয়া আছে তাৰ ভূমিৰ যোগ 5.8 চেণ্টিমিটাৰ আৰু উচ্চতা হৈছে 4 চেণ্টিমিটাৰ। এতিয়া সমাধান কৰোঁ আহা। ইয়াত ত্ৰিভুজটোৰ ভূমি সমান 5.8 চেণ্টিমিটাৰ, উচ্চতা সমান 4 চেণ্টিমিটাৰ। এতেকে ত্ৰিভুজটোত কালি সমান 2 ভাগৰ 1 পূৰণ ভূমি পূৰণ উচ্চতা। এইবাৰ ভূমি আৰু উচ্চতাৰ মান বহুৱাই দিওঁ। ভূমিৰ মান 5.8 পূৰণ উচ্চতা 4 চেণ্টিমিটাৰ। এতিয়া চেণ্টিমিটাৰে চেণ্টিমিটাৰে কালি একক হ'ল বৰ্গ চেণ্টিমিটাৰ। 2 কাটিলে 2 × 2 = 1 বাৰ আৰু 2 × 4 = 2 বাৰ। অৱশ্যে তোমালোকে 5.8 ইচ্ছা কৰিলে 2 কাটিব পাৰা। তে আমি পালোঁ 5.8 পূৰণ 2 বৰ্গ চেণ্টিমিটাৰ। 2 × 5.8 পূৰণ কৰিলে আমি পাওঁ কিমান? 11.6 বৰ্গ চেণ্টিমিটাৰ। এই 11.6 বৰ্গ চেণ্টিমিটাৰেই হ'ল চি নম্বৰত থকা ত্ৰিভুজটোৰ কালি। এইবাৰ আহা আমি ডি নম্বৰটো চাওঁ। ডি নম্বৰত থকা ত্ৰিভুজটোৰ ভূমি হৈছে 5 চেণ্টিমিটাৰ আৰু উচ্চতা হৈছে 6.6 চেণ্টিমিটাৰ। গতিকে ইয়াৰ কালি উলিয়াব লাগে। ইয়াত ত্ৰিভুজটোৰ ভূমি সমান 5 চেণ্টিমিটাৰ, উচ্চতা সমান 6.6 চেণ্টিমিটাৰ। এতেকে ত্ৰিভুজটোৰ কালি সমান 2 ভাগৰ 1 পূৰণ ভূমি পূৰণ উচ্চতা। ভূমি আৰু উচ্চতাৰ মান বহুৱাই দিওঁ। ভূমিৰ মান 5 আৰু উচ্চতাৰ মান 6.6, একক হ'ল বৰ্গ চেণ্টিমিটাৰ। 2 কাটিলে 2 × 6.6 কিমান বাৰ যায়? 3.3 বাৰ। সেয়ে হ'ল 5 পূৰণ 3.3 বৰ্গ চেণ্টিমিটাৰ। 5 পূৰণ কৰিলে হ'ব আমাৰ 16.5 বৰ্গ চেণ্টিমিটাৰ। এইটোৱেই ডি নম্বৰৰ উত্তৰ। এইবাৰ আহা আমি ই নম্বৰ প্ৰশ্নটো চাওঁ। ই নম্বৰত থকা ত্ৰিভুজটোত সমকোণী ত্ৰিভুজ, ইয়াৰ 6 চেণ্টিমিটাৰ বা 8 চেণ্টিমিটাৰ এই দুটা বহী পৰস্পৰ লম্ব হৈ আছে, গতিকে যিকোনো এটাকে আমি ভূমি ধৰিব পাৰোঁ। গতিকে সমাধান কৰোঁ আহা। ইয়াত আমি ভূমি ধৰিছোঁ কিমান? ত্ৰিভুজটোৰ ভূমি সমান 6 চেণ্টিমিটাৰ আৰু উচ্চতা হ'ব কিমান? 8 চেণ্টিমিটাৰ। এতেকে ত্ৰিভুজটোৰ কালি সমান 2 ভাগৰ 1 পূৰণ ভূমি পূৰণ উচ্চতা। ভূমি আৰু উচ্চতাৰ মান বহুৱাই দিওঁ আহা। ভূমি 6 আৰু উচ্চতা 8, একক হ'ল বৰ্গ চেণ্টিমিটাৰ। তে 2 কাটিলে 2 × 6 কিমান বাৰ যায়? 3 বাৰ। 3 আৰু 8 পূৰণ কৰোঁ আহা। 3 × 8 = কিমান হয়? 24 বৰ্গ চেণ্টিমিটাৰ। এই 24 বৰ্গ চেণ্টিমিটাৰেই হৈছে ই নম্বৰৰ উত্তৰ।
এই ভিডিওত এইখিনি। তোমালোকৰ ভিডিওটো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। ধন্যবাদ।